সকলোকে ৰাজশ্ৰী চেনেললৈ স্বাগতম জনাই আজিয়ে কৈ লৈ আহিছোঁ এটি সৰু ভিডিঅ' এয়া এতিয়া মই এনেকেই হৈ আছোঁ ব্যস্ত দিনটোৰ সময়বিলাক কিয়নো মই আজিকালি বাহিৰলৈ ওলাব পৰা নাই বহুদিনেই হ'ল প্ৰায় এমাহ দুমাহেই হ'ব এতিয়া গতিকে মই এইবিলাককে কৰি কৰি মই মোৰ সময়বিলাক পাৰ কৰি আছোঁ লগতে মোৰ মনটো ভাল কৰি আছোঁ বুলি মই আগৰ ভিডিঅ'টোত আপোনালোকক কৈছোঁৱেই কিয়নো মই এনেকৈ সদায় ভিতৰতে বহি আছোঁ বা এইবিলাককে কৰি সময় পাৰ কৰিছোঁ এই বিষয়ে মই নিশ্চয় আপোনালোকক জনাম কিন্তু কি বুলি মই আপোনালোকক আৰম্ভ কৰিম কেনেকৈ মোৰ কথাখিনি ক'ম সেই বিষয়ে মই ভাবিয়েই পোৱা নাই গতিকে এইকেইদিনত মই এনেকৈ কৰিয়েই মই সময়বিলাক পাৰ কৰি থকা তাকেই অকণ অকণকৈ সৰু সৰু ভিডিঅ' কৰি ৰাখিছিলোঁ তাকে আজি আপোনালোকৰ ওচৰত আগবঢ়াইছোঁ আৰু এয়া আজি বহুদিনৰ মূৰত মই এনেকৈ এতিয়া মই আকৌ কৰিছোঁ গতিকে আপোনালোকক ইমান দেখুৱাব পৰা ভিডিঅ' নহয় যদিও মইনো কিনো কৰি কৰি মোৰ সময়খিনি পাৰ কৰিছোঁ সেইবুলিয়েই মই এনেকৈ চিন হিচাপত ৰাখি থলোঁ আৰু এয়া চাওকচোন অকণ অকণকৈ বহুদিনৰ মূৰত হাতৰ কামবিলাক কৰি আছোঁ আৰু মই যিহেতু মই জানিছিলোঁ মই বহুদিন ধৰি মই নিশ্চয় ওলাব নোৱাৰিম বা মই কিবা কৰিব নোৱাৰিম ৰেচিপি দিব নোৱাৰিম বা অন্য একো কৰিব নোৱাৰিম সেইকাৰণে মই ভাবিয়েই মই লগত এনেকুৱা হাতৰ কামৰ কিছুমান বস্তু লৈ আহিছিলোঁ কিয়নো মই এতিয়া আছোঁহি মই মোৰ ছোৱালীৰ লগত বাহিৰতে আছোঁ ঘৰৰ পৰা গতিকে মই এয়া হাতত লৈ আহিছিলোঁ কিছুমান বস্তু আৰু তাকেই কৰি কৰি মই মোৰ সময়বোৰ পাৰ কৰিছোঁ লগতে মনটোও ভাল কৰি ৰাখিছোঁ আৰু এয়া অকণমান একে ভিডিঅ'টো দিলোঁ আশা কৰোঁ সকলোৱে চাই ভাল পাব ধন্যবাদ